কি হলে তুই দা এ পি পি এল কি হল কি হল আৰু তলত বল বানন্তে লেখ আৰু এই অভিৰেখা পঢ়ি আছে ইতা আমি যাম চিপা ঝাৰত বল আঁকিলা আহিবা বি ফৰ কি এ মন নহয় বল বল আৰু এনেকে লাগে তই লেখবাহে দিছি মাষ্টৰৰ কনফিউজ লাগি গেল অকমান ফুৰি আহো বেংকৰ কাম আছে আৰু তোমাই তেনে চাবাইছি যাবা আহিলো কাৰণে খোপা মাৰাই অঁ খোপা মাৰাই এই ভল্টি কি তই যাবি নেকি এই যাবৰ কাৰণে ৰখি আছে আমাৰ লগত যাবই এতিয়া পঢ়ালা আকৌ পঢ়িলি নাই নাই তই এফৰ কি কওঁ এফৰ কি কওঁ বিফৰ চিফৰ ইফৰ অঁ ডিফৰ দেখিছা মই ৰখি পেলাই চাইছিলো এই কি কওঁ দেখিছা পাৰা হৈছি হা বেছ ভাল চলি ডি ফৰ কি ডি ফৰ কি কওঁ কওঁ ডি ফৰ কি অঁ বেছ নহয় বোলে ডাঙৰ ডাঙৰ হয় সৰু দিলে হ'ল অঁ সৰু সৰু লাগিব জেংকাই চেংকাই আছে তাৰমানে পিন্ধি চালাহে একবাৰ চাই আকৌ থৈ দিছে আৰু মই আহিব টাইম পোৱা নাছিলোঁ ডি টুত যাইছিলোঁ ঘুমাই ধৰিছে আমি বৰ বেয়াকৈ ফাঁচি গ'লো চিপাজৰ আহি ৰখি আছো চিনেলযোৰ সলা পাইছিলো চিনেলযোৰ সলালো আৰু বেংকৰ কাম নহ'লে বৰষুণৰ কাৰণে ৰখি আছো ইয়াতে এখন বাইক এটা থৈ দিলোঁ বৰষুণ যাব পাৰি যা কেতিয়া এৰে বৰষুণ তেতিয়া যাম আৰু দোকানৰ এটাই বহি ল'লোঁ এই দুটাই বহি ল'লোঁ আৰু দাদাও বহি আছে দাদা আকৌ লগ পাই গ'লোঁ দাদাও বেয়াকৈ ফাঁচি গৈছে কাৰণে দাদাও বহি আছে হা কি আহিব না লগটো আহিব না দাদাৰো তাৰপৰা আমি বহি আছোঁ একে লগ হৈ না দাদা এতিয়া বৰষুণটো বা কেতিয়া আৰু অটামত দিলা বৰষুণটো বৰ বেয়াকৈ হা বৰষুণ নেৰে কিন কিনি আমাৰ আছেতো সেনেকৈ ভিৰ যাওঁ নেকি দাদাকে চিন্তা কৰছোঁ বহুত টাইম হ'ল ৰখি আছোঁ এতিয়া ভাবছোঁ ছটা এটাকে লৈ যাওঁ নেকি কিনি ছটাটো এই ধৰি ধৰি যাই থাকিব পাৰিবিনে আংকা পাৰিবিনে ছটা ধৰি যাবা ছটা এটাকে কিনিলোঁ আৰু উপায় নাই ছটাটো কিনি ফেলে যাই থাকোঁ আৰু ছটা ল'বা লগা নহ'ল আমি ছটা ল'ব গৈছো বৰষুণ এলা আৰু ঘৰ আহি পালো সেই দুযোৰে আনিছি আৰু এই বেলেগ ষ্টাইলৰ চাইছিলো পিছে নাল্লা কিয় নাল্লা তাইহে জানে আৰু চেণ্ডেল এইটোৰ হলে আহিলোঁ আৰু আগৰ নিচিনাই চেণ্ডেল বাৰু বেলেগ একো কালাৰ চালাৰ নাই আগৰজনৰ নিচিনাই চাওঁ বেলেগ নহয় বেলেগ নম্বৰ যে হ'ল নহ'ল এইযোৰ মই আহি পালে চেণ্ডেল বিচাৰি আছে চাই আছে আৰু মই আছে মই কোনযোৰ ল'ম আগে চিলেক্ট কৰোঁ ওলাইছে এই আমাৰ একেনে ৰহয় আগেদি যায় অঁ সৰু যত্তৰ আৰু ডাঙৰ যত তাইৰ মই কোৱাৰ পিছতো আৰু কি হয় নে হয় নে কৰি আছে তাই অঁ একযোৰ তোৰ একযোৰ
বল লাইফ আহিল আর ইটা যাব গুণ বেজি দিবার কারণে খুড়ি বেজি দিবা যাব আর খুড়ি মান পাইছে এই খুড়া মান পাইছে বেজি দিবার কারণে আর বেজি দিবা যাব গতি বেজি দি থাই আমার মই নেদো বারো মই নেদো গুণে দিব বেজি ঠিক আছে আর তাই এটা দজা খিড়কি মানে খিড়কি বন্ধ করেছে আর যাই ফেলে বেজি দি থাই আমি আর তাই যাই বাইরে যাই কাছে তাহলে ঘুরে রাখিবি কারণ বরষুণ দিয়ে উঠছে গতি পড়লে একা হাহাকার যাব এই ভন্টিও আমার যাওয়া হয়েছিল এক নিল আর এক কইস যে তই যদি না যা আমার এটা খা বস্তু আহিম এখানে খা বস্তু আহিল এই তাতে খাই আছে খাইছে নাই খাই ভাল লাগছে না থসছি নাকি ভাল লাগছে খা দেই এবার ও সেই জ্বর হয়েছে ভরি হলো ভাল পালা আকো এই দিবা আছে বেজি আজি আর আইভি দিব আজি দে দে দি আজি আকো হাতন কেলো না কেন লাগ লৈছ ও এন্টিবায়োটিক এন্টিবায়োটিক কৰাটো চিন্তা আছে এইটো হেৰি কৰা দিয়া তো এই কিবা তো টেষ্ট কৰা কাৰণে এ লাইটো ইয়ে ভাল পোৱা হ্যাঁ ডাঙৰ কম্বল খান উইলো পালে খেলি চাই লাজ কৰিছি এই আছে ডাক্তৰ হেনৰাইটিং এ ভাই এখন এখন নামটো নাখাওঁ নামটো বাৰু নাখাওঁ কোনে লিখিছে এইটো নাখাওঁ ডাক্তৰ হেনৰাইটিং অঁ নামটো বাৰু নাখাওঁ কোনে হেনৰাইটিং লিখিছে জিৰ' ডল গম পাইছে নহয় এইটো জিৰ' ডল বাৰু লিখিছে গম পাইছোঁ কিন্তু বাকীগিলা মানে সহজকৈ বুজি পাবৰ কাৰণে যদি কেপিটেল লেটাৰ লিখি দিয়ে তেতিয়াহ'লে বেলেগ মানুহে বুজি পোৱাত সহজ হয় এতিয়া দিগদাৰ হৈ যায় মানুহবিলাকৰ আজি খুবেই আটা নাপাৰে কাৰণ কেনেকুৱা লগত সৈতে আছেতো এই মোক সুধিলে কওঁ ইয়ে কি ধৰি লওঁ ধৰি লওঁ ৰ এই দি আছে আৰু অকণমান বাকী আজি ভাল পাইছে এইও দি কাৰণ টেনশ্যন দিছে বোলে মানুহে বিচাৰি এই এই ভন্টি ইফালে চাইচোন আমাৰ এইখনত চট খাই বুজি আছে চাওঁ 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 ৰ চট খাইছে কিয়া মানে চট খাই আছে ইহঁত ক'ত চট খালি এবাৰ ইফালে চট খাই ইয়ে ৰ বৰ বেয়াকৈ চট খাইছে নহ'লে দাই ইফালে চট খাইছে সিফালে চট খাইছে হা কিয় চট খাই থাকা এই ইউটিউবত লাইভ আহিলোঁ ইনষ্টাত লাইভ আহিলোঁ এতিয়া অকণ ফোনটো চাৰ্জত দিওঁ আৰু ফেচবুক ইনষ্টা গোটেইকেইটা আছে সঞ্জীৱ লাইফষ্টাইল বুলি আছে গতিকে ফ'ল' কৰোঁ সোনকালে কি হৈছে এই ভাই মোৰ বাৰে বাৰে লুঙুৱাল টানি থাকে হ'ব দে আমি আকৌ লাইভ আহিব লাগিব 7টা মানত বজাত লাইভ আহিম।